তেতিয়া কবিতাটো তেতিয়া পঢ়িব চাগে আপুনি যাওকচোন প্ৰথম পশ্চিমত বেলিমাৰ নৌ যাওঁতে সাৰ পাই উঠে জালুকবাৰীৰ যৌৱন পৰিছে অলপ অলপ পৰিছে পশ্চিমত বেলিমাৰ নৌ যাওঁতে অলপ ইকলি দিয়া পশ্চিমত বেলিমাৰ নৌ যাওঁতে সাৰ পাই উঠে জালুকবাৰীৰ যৌৱন ইয়াত গধূলি হলে সকলো হৈ পৰে নীলাজ ডেকা গাভৰুৰ বিয়া নপলোৱা যৌৱনৰ উৎপিছলি দেখি লাজুকী বনৰ দৰে লাজত কোচ খাই পৰে কৃষ্ণচূড়াৰ পাত আচলতে ইয়াত প্ৰেমৰ আত্মিক অনুভূতিৰে একোখন চিত্ৰকূটক ভূমিষ্ঠ কৰা হৈছে ইয়াৰ পৰাই প্ৰসাৰ হৈ মৰম সংকোচন হৈ আহে অস্নেহ জালুকবাৰীত সেমেকি নাযায় সমুজ্জ্বল হয় গাই গৰুৰ ওহাৰৰ দৰে ইয়াত ফুলি থাকে প্ৰতিজনৰ হৃদয় স্বীকাৰ কৰো ইয়াতো ৰচা হয় জংকী পানৈৰ চলনাৰ বেলাত কোনোবাই বিষাদত গুজি লৈ ৰঙীন পানীয় কাৰোবাৰ অহৰহ চকুলোত হেবেকি থাকে ত্ৰিকোণী ৰুমাল তথাপিও অনুভৱ কৰো মই বিৰিঞ্চি বৰুৱা প্ৰেক্ষাগৃহৰ চকীত কেণ্টিনৰ গৰম জিলাপিত মাৰ্কেটৰ সান্ধ্য ভ্ৰমণত সুন্দৰবনীৰ পকাপুল অথবা ছাত্ৰাবাসৰ নিতাল কোঠাত প্ৰেমৰ কিছু উত্তাল আলোড়ন মই দেখিছো দেখি আহিছো ওঠত গৰম গুজি খিৰিকীৰ মুখত বহি লৈ ইয়াতো বহুতো হৈ পৰে চঞ্চল দান্তে বহু দময়ন্তীয়ে মনৰ অৰণ্যত অপেক্ষা কৰে নললৈ কিমান যে দুষ্যন্তই শকুন্তলাৰ সতে গন্ধৰ্ব বিবাহ কৰিও অজানিতে অভিশপ্ত হয় জালুকবাৰী উভতাই দিয়া মোক মোৰ যৌৱনৰ ভোগ জৰা জালিকতা ৰ'দ কাজিয়লিত তোমাক মই পুনশ্চ আলিংগন কৰিব খোজো স্পৰ্শত মাতাল হ'ব বিচাৰো উপভোগ কৰিব খোজো তোমাৰ উপচি থকা যৌৱনৰ কোষ জালুকবাৰী এতিয়া তোমাৰ প্ৰেমত ইয়াত সকলো মাতাল সেইবাবে আবাসৰ ৰান্ধনীশালত বেল কোবোৱা বুঢ়াটোৱেও অতল অনুভৱেৰে কয় আহক প্ৰিয় সতীৰ্থ গিলাচে পান কৰো জালুকবাৰী গধূলি ধন্যবাদ।